Hello everyone, মই প্ৰণৱে আপোনালোকক Assamese টিউটোৰিয়েল চেনেলৰ এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি আমি এই ভিডিঅ'ত ডিসকাস কৰিম গ্ৰাফিক্স ডিজাইনিংৰ ওপৰত। ঠিক আছে, আমি গ্ৰাফিক্স ডিজাইনিংৰ এটা সিৰিজ ষ্টাৰ্ট কৰিম। আপোনালোকে আমাৰ সিৰিজটো কমপ্লিট চাব। আপোনালোকে গ্ৰাফিক্স ডিজাইনিংৰ আপুনি যদি একো নাজানেও আমি আপোনালোকক একেবাৰে জিৰোৰ পৰা আমি শিকাম। ঠিক আছে, আমি যিখিনি পাৰো গোটেইখিনি আপোনালোকক কভাৰ কৰিম আৰু আমি ইয়াতে ফাৰ্ষ্ট আমি কি কৰিম free use online free graphics designing tool Canva পৰা আমি ইয়াতে ইউজ কৰিম লাহে লাহে আমি ফটোশপত যাম তাৰ পিছতে নেক্সট আমি কৰি গৈ থাকিম সো গ্ৰাফিক্স ডিজাইনিংৰ ফাৰ্স্ট বেসিক্স আমি Canva পৰা ষ্টাৰ্ট কৰিম Canva হৈছে এটা free to use graphics design tool এটো আমি free ইউজ কৰিব পাৰো আৰু এটো পেইডও আছে ঠিক আছে পেইড আৰু ফ্ৰী Canva মাজত ইমান ডিফাৰেন্স নাই ডিফাৰেন্স মানে এটোৱে যদি আপুনি পেইড Canva ইউজ কৰিছে তাৰে যিখিনি আপোনাৰ পেইড এলিমেন্ট হওক বা তাৰে যিখিনি ইমেজ হওক বা ভিডিও ফুটেজ হওক সেইখিনি আপুনি ইউজ কৰিব পাৰিব আৰু ফ্ৰীটোত আপুনি গোটেইখিনি ইউজ কৰিব পাৰিব বাট কিছুমান লিমিটেশন আছে জাস্ট 10% লিমিটেশন আছে বাকি একো নাই আপুনি যদিহে ইন্ডিভিজুৱেলি বা এটা ব্ৰ্যান্ডৰ কাৰণে বা এটা কোম্পানীৰ কাৰণে আপুনি যদি কাম কৰিছে দেন আপুনি ফ্ৰী ইউজ কৰিব পাৰে আপোনাৰ পেইড ইউজ কৰিব লাগিব বুলি কোনো কথা নাই ঠিক আছে আজি আমি কি কৰিম আজি আমি একেবাৰে ডেপথত সোমাই নাযাওঁ আজি আমি কি কৰিম Canva-ৰ যেটো ইন্টাৰফেসটো বুজিবলৈ ট্ৰাই কৰিম ঠিক আছে আমি এটা স্ক্ৰিনত যাওঁ ঠিক আছে মোৰ শট স্ক্ৰিন মই এটা স্ক্ৰিনত স্ক্ৰিন ৰেকৰ্ডটো কৰি লৈছো তাৰ পিছত আপোনালোকক দেখাই পাইছো ওকে আমাৰ এটা স্ক্ৰিন ৰেকৰ্ড হৈ গৈছে আপোনালোকে স্ক্ৰিনলৈ চাব ঠিক আছে আমি এটা ব্ৰাউজাৰ কি কৈছো canva.com বুলি মাৰি দিছো canva.com বুলি টাইপ কৰি দিছো আৰু এটো মোৰ পাৰ্সোনাল একাউন্ট হয় আৰু এটো ফ্ৰী হয় গুগল একাউন্টেদি এটো লগইন কৰা হৈছে ঠিক আছে এটো Canva-ৰ আমি ফ্ৰী ভাৰ্সনটোত আছো ঠিক আছে আমি ফ্ৰীটোতে শিকিম আৰু পিছত আমি প্ৰ-টোলৈ এটো চেঞ্জ কৰি লম ঠিক আছে মানে প্ৰ-টোলৈ আমি আপগ্ৰেড কৰি লম ঠিক আছে এটা আমি যেটো ফ্ৰী আৰু প্ৰ দুইটাৰ মাজতে যেটো ইন্টাৰফেসটো একেটাই থাকে কিন্তু কিছুমান লিমিটেশন আছে জাস্ট 10% লিমিটেশন হেখিনি আমি পিছলৈ এটো দেখা যাব কি হয় ঠিক আছে এতিয়া আমি Canva-ৰ যেটো ইন্টাৰফেসটো আজি আমি বুজিবলৈ ট্ৰাই কৰিম ঠিক আছে Canva এটা ফাৰ্স্ট আছে কি হৈছে ফাৰ্স্ট Canva আছে নেক্সট কি আছে ডিজাইন স্পটলাইট ঠিক আছে ডিজাইন স্পটলাইট বুলি যেটো অপচন আছে এটা আমি ক্লিক কৰিম ডিজাইন স্পটলাইটৰ ক্লিক কৰাৰ লগে লগে এটা আমাক দেখাই দিব ভিজুৱেল ডকুমেন্টস ভিজুৱেল কি আছে ফটোজ এন্ড ভিডিওস কি আছে ভিডিও এডিটৰ ইউটিউব ভিডিও এডিটৰ ফটো এডিটৰ প্ৰিন্টৰ কাৰণে কি আছে বিজনেস কাৰ্ডছ ইনভাইটেশন মাস্ক টি-শাৰ্টস মাৰ্কেটিংৰ কাৰণে কি আছে মাৰ্কেটিংৰ কাৰণে আমাৰ আছে লোগো পোষ্টাৰ ফ্লায়াৰ্স ব্ৰোচাৰ সোশ্যাল মিডিয়া ওয়েবসাইটস মানে এই ওয়েবসাইটছৰ ইয়াতে আপুনি ইউআই বনাব পাৰিব ঠিক আছে এখিনি আমাৰ ডিজাইন স্পটলাইটত এখিনি হাইলাইট হৈ আছে মানে ক্যাটেগৰাইজ হৈ আছে ঠিক আছে নেক্সট আমি কি কৰিম এই বিজনেস বুলি যেটো অপচন আছে বিজনেসত আমি ইয়াতে ক্লিক কৰিম বিজনেসত কি আছে Canva ফৰ বিজনেস Canva-টো যদি বিজনেস আমি ইউজ কৰো ইয়াতে আমি কি ইউজ কৰিম কন্টেন্ট ক্ৰিয়েচন ভিজুৱেল কমিউনিকেচন ব্ৰ্যান্ড ম্যানেজমেন্ট টিম কোলাবোৰেচন এটসেট্ৰা আমি ইয়াতে কৰিব পাৰিম তাৰপিছত আমাৰ কি আছে টাইপ এন্টাৰপ্ৰাইজ স্মল এণ্ড মিডিয়াম ষ্টাৰ্টআপছ ফ্ৰেঞ্চাইজি খিনি আছে সলিউশন কোনটোৰ কাৰণে লাগে আপুনি মাৰ্কেটিংৰ কাৰণে লাগে নে ক্ৰিয়েটিভছ বা এজেন্সি সেলছ কিহৰ কাৰণে লাগে আপুনি এটো ক্যাটেগৰিজটোৰ পৰা ইয়াৰ যিখিনি বনাই যিখিনি টেমপ্লেট আছে ফ্ৰী যিখিনি অফ কোৰ্স মেড বনোৱা টেমপ্লেট আছে সেই টেমপ্লেটখিনি আপুনি ইয়াতে ইউজ কৰিব পাৰিব ঠিক আছে আৰু এফালে আছে এডুকেশনত আমি ক্লিক কৰিলে টিচাৰ্স আৰু স্কুলছৰ কাৰণে কেনেকৈ কি কৰিব লাগিব ষ্টুডেন্টছৰ কাৰণে কি ডিজাইন এলিমেন্ট কি কেনেকৈ ইউজ কৰিব লাগিব এখিনি আপুনি ইয়াতে চাব পাৰিব আৰু যদি বেছি চাব বিচাৰে এটা 3 ডটত ক্লিক কৰিব প্ল্যান এণ্ড প্ৰাইস আৰু লাৰ্ণত যেতিয়া আপুনি ক্লিক কৰে লোগো মেকাৰ ফ্লায়াৰ মেকাৰ বেনাৰ মেকাৰ ফটো কোলাজ মেকাৰ এখিনি কেনেকৈ কৰিব আচলতে এতে স্টেপ বাই স্টেপ দেখুৱা আছে আপুনি এটো পঢ়িব পাৰে Canva-ৰ ব্লগ আছে ডিজাইন স্কুল ইভেন্টস হেল্প সেন্টাৰ এটসেট্ৰা আছে আপোনালোকে এখিনি চাব পাৰে ঠিক আছে এতিয়া আমি ৰাইট সাইডে যেটো বাৰ আছে ৰাইট সাইডৰ বাৰটো আমি ইয়াতে ট্ৰাই কৰিম কি আছে চাবলৈ ফাৰ্স্ট আপুনি পাব প্ৰজেক্টস ঠিক আছে প্ৰজেক্টছত ক্লিক কৰাৰ লগে লগে আমি যিখিনি প্ৰজেক্টস বনাইছো এই প্ৰজেক্টসখিনি ইয়াতে দেখাই দিব ঠিক আছে আমি যেটা ফাৰ্স্ট আমি যেটা এটা প্ৰজেক্টস বনাম প্ৰজেক্টসখিনি আমি এটা ফোল্ডাৰত ভৰাই থব লাগে ঠিক আছে এটা অল আছে ফোল্ডাৰ আছে ডিজাইনস ইমেজেস ভিডিওস আপুনি যি আছে এখিনি কৰিব পাৰে ঠিক আছে এটা ফোল্ডাৰ যেটো আছে ফোল্ডাৰত আপুনি নিজৰ ফোল্ডাৰটো ফাৰ্স্টতে বনাই লব ফাৰ্স্টতে ফোল্ডাৰটো বনাই ডিজাইনখিনি আমি ইয়াতে ভৰাই যাম ঠিক আছে এখিনি হৈছে আমাৰ প্ৰজেক্টছত থকা এটা ইয়োৰ প্ৰজেক্টস আছে ঠিক আছে বেক টু হোম কৰি দিছো
বেক টু হোম কৰি দিয়াৰ পিছত নেক্সট আছে টেমপ্লেটছ ইয়াৰ মেইন যেটো ফিচাৰ্ছটো হৈছে কি টেমপ্লেট টেমপ্লেটত আমি ক্লিক কৰিছো টেমপ্লেটত কি আছে এই গুটেখিনি আমি সাম বনাই যিখিনি আছে এখিনি আমি চেঞ্জ কৰিব পাৰিম এতে কি আছে আমাক ৰিকমেন্ডেশনত দি আছে প্ৰেজেন্টেশন সোশ্যাল মিডিয়া ভিডিওস প্ৰিন্ট প্ৰডাক্টস ঠিক আছে প্ৰিন্ট প্ৰডাক্টস আছে মানে যিমানখিনি আমাক দৰকাৰ হয় এখিনি গুটেখিনি ইয়াতে আছে ৰিসাৰ্চ কালেকচন পপুলাৰ টপিকস কি আছে নিউ ইন কানভাত নিউ কি আহি আছে ৰিলছৰ কাৰণে টেমপ্লেট হওক বা পোষ্টাৰৰ কাৰণে টেমপ্লেট হওক যি আহি আছে গুটেখিনি আপোনালোকে ইয়াতে দেখা পাব ইয়াতে হোৱাইট বোৰ্ডও আপোনালোকে কৰিব পাৰিব ৱৰ্ক ফ্লো ইয়াতে দেখাব পাৰিব ঠিক আছে যেটো ৱৰ্ক ফ্লো আপুনি বনাব পাৰিব আৰু ওয়েবসাইটৰ ইউআই ইয়াতে আপুনি ক্ৰিয়েট কৰিব পাৰিব ওয়েবসাইটস দেখিছে ইয়াতে ওয়েবসাইটস বুলি আছে নেক্সট আপুনি ইয়াতে কি কৰিব বিজনেছৰ কাৰণে আপোনাৰ কি দৰকাৰ হয় এই বস্তুখিনি ইয়াতে আমাক দেখাই দিব তাৰ পিছতে আমাৰ সোশ্যাল মিডিয়া বিজনেছৰ কাৰণে কি দৰকাৰ হ'ব ডক্স হওক হোৱাইট বোৰ্ড হওক ফ্লায়াৰ্স হওক বা ওয়েবসাইট কিবা যদি আপুনি বেলেগ কিবা বনাইছে এখিনি কৰিব পাৰিব নেক্সট আমাৰ বিজনেছ ক্যাটেগৰী বিজনেছখিনিত কি আহিব ঠিক আছে আমি টেমপ্লেটছত আকৌ গৈ লৈছো এটা আপোনাৰ কিহৰ কাৰণে বনাব আপুনি ফ্লায়াৰখন কিহৰ কাৰণে বনাব বা পোষ্টাৰখন কিহৰ কাৰণে বনাব এটা আপুনি গম পাব বিজনেছৰ কাৰণে আছে সোশ্যাল মিডিয়া এডুকেশ্যন ভিডিও ঠিক আছে আমাৰ এটা বেছিকৈ কি দৰকাৰ হয় সোশ্যাল মিডিয়া দৰকাৰ হয় সোশ্যাল মিডিয়াৰ কাৰণে পোষ্টাৰ হওক বা সোশ্যাল মিডিয়াৰ কাৰণে কিবা ইন্ট্ৰো এড হওক এখিনি আমি ইয়াতে দেখা পাম ঠিক আছে ইনষ্টাগ্ৰাম পোষ্ট ইনষ্টাগ্ৰাম ষ্টৰিজ ইনষ্টাগ্ৰাম ৰিলছ ফেসবুক পোষ্ট ঠিক আছে মই যেতিয়া ইনষ্টাগ্ৰাম পোষ্ট বুলি ক্লিক কৰি দিওঁ ইনষ্টাগ্ৰাম পোষ্ট বুলি ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত গোটেইখিনি কি আহিব ইনষ্টাগ্ৰামৰ যিখিনি পোষ্ট টেমপ্লেট আছে পোষ্ট টেমপ্লেটখিনি গুচি আহিব দেখা পাইছে আপুনি ডিজিটেল মাৰ্কেটিং এক্সপাৰ্টছ দেখা পাইছে এটো অনলাইন মাৰ্কেটিং এজেন্সি এটো আপুনি এডিট কৰিব পাৰিব ঠিক আছে এটো ভিতৰত আপোনাৰ ধৰণে আপুনি কাস্টমাইজ কৰিব পাৰিব আৰু ইয়াতে আপুনি ইংলিছত কৰিব পাৰিব আৰু ধুনীয়া ষ্টাইলিশ ফন্ট আসামিজ ফন্ট আপুনি কেনেকৈ ইউজ কৰিব হেতু মই দেখাই দিম ঠিক আছে আপোনালোকে মাত্ৰ ভিডিওখিনি কন্টিনিউ কৰি গৈ থাকিব এটো আমাৰ যে ফাৰ্স্ট ভিডিও আমি জাস্ট ইন্ট্ৰোডাকচন হয় ঠিক আছে এতে আপোনাৰ যিখিনি বনাই টেমপ্লেট আছে দেখিছে কিমান ধুনীয়া টেমপ্লেট আছে এই গোটেই টেমপ্লেটখিনি আপুনি কি কৰিব পাৰিব কাস্টমাইজ কৰিব পাৰিব আপোনাৰ নিজৰ হিচাপত তাৰ পিছতে ইনষ্টাগ্ৰাম ষ্টৰিজ ইনষ্টাগ্ৰাম ৰিলছ ফেসবুক পোষ্ট ফেসবুক কপাৰ্স কি না লাগে আপোনাৰ গুটেখিনি আছে যিমানখিনি ডিজাইন আপুনি কৰিব লগা হয় সোশ্যাল মিডিয়াৰ কাৰণে বা ইউটিউবৰ কাৰণে বা নেক্সট আপোনাৰ যি আপোনাৰ ক্লায়েন্টে যদি আপোনাৰ কিবা কৈছে কিবা আপোনাৰ পোষ্টাৰ বনাব লাগিছে কিবা ডিজাইন বা ব্ৰচাৰ বনাব লাগিছে ফ্লায়াৰ্স বনাব লাগিছে দেখিনি হৈ যাব ইয়াতে ঠিক আছে আমি টেমপ্লেটছত গলো এই ব্ৰেন্ডটো আমাৰ প্ৰ যিখিনি সাবস্ক্ৰাইবাৰ প্ৰ যিখিনি সাবস্ক্ৰিপচন লোৱা মানুহ থাকে সেই প্ৰখিনি কাৰণে হয় যেটো এটো এটা ব্ৰেন্ড কিট হয় ব্ৰেন্ড কিট মানে কি হৈছে ধৰক আপুনি এটা এজেন্সি ক্ৰিয়েট কৰিছে বা আপুনি এটা কোম্পানী ক্ৰিয়েট কৰিছে আপুনি এটা ব্ৰেন্ড লৈছে ঠিক আছে ফ্লিপকাৰ্ট এটা ব্ৰেন্ড হয় কাৰণ ফ্লিপকাৰ্টৰ যেটো কালাৰটো ইয়েলো কালাৰ হেতু তেওঁলোকৰ কালাৰ হয় তেওঁলোকৰ ফন্ট কি ইউজ কৰে তেওঁলোকে মানে যিখিনি ইউজ কৰে আৰু যিখিনি ইমেজ ইউজ কৰিব কিখিনি এখিনি আসলে এটা ব্ৰেন্ডটো কৰে আমি ইয়াতে ব্ৰেন্ডৰ যিখিনি কিট দৰকাৰ হয় কালাৰ হওক তাৰপিছতে বা কিবা ফন্ট হওক এই গোটেইখিনি আমি ইয়াতে কৰিব পাৰো ঠিক আছে এটো কিন্তু আপগ্ৰেড কৰিব লাগিব কিহৰ কাৰণে আপগ্ৰেড কৰিব লাগিব প্ৰোৰ কাৰণে তেতিয়া আমি দেখা পাম তথাপিতো আমি এটা দেখা পাম ব্ৰেন্ড টেমপ্লেটছ বুলি অপচনটো আছে তাত আমি চাইলম কি আছে ব্ৰেন্ড টেমপ্লেটছত ঠিক আছে এটো ক্ৰিয়েট কানভা টেমপ্লেট এটা আমি টেমপ্লেটটো ক্ৰিয়েট কৰিব পাৰিম ঠিক আছে এটো বেলেগ একো মানে আপনি ব্ৰেন্ডটো কেনেকৈ কৰিব আপোনাৰ যিখিনি কালাৰখিনি কেনেকৈ কালাৰ প্যালেটটো কেনেকৈ সেভ কৰি থব ফন্ট আপুনি যেটো ফন্ট আপোনাৰ ব্ৰেন্ডটো ইউজ কৰিছে ফন্টটো আপুনি কেনেকৈ আছে ইয়াতে সেভ কৰি থব এই গোটেই বস্তুখিনি আছে ঠিক আছে নেক্সট অপচনটো কি আছে আপলোড আছে আপুনি যিখিনি ইয়াতে ইমেজ বা ভিডিও আপুনি নিজৰ ফালৰ পৰা আপোনাৰ ডিভাইচৰ পৰা আপলোড কৰিব সেইখিনি ইয়াতে থাকিব আৰু ক্ৰিয়েট এ টিম বুলি যেটো অপচন আছে এটো আপুনি কি কৰিব আপুনি এটা টিম ক্ৰিয়েট কৰি ল'ব পাৰিব আৰু এই যেটো আপুনি ডিজাইন বনাব যিখিনি এলিমেন্টস আপুনি ইউজ কৰিব এই গোটেই বস্তুখিনি আসলতে বেলেগ মই এক্সেস কৰিব পাৰিব হেতু কাৰণে আপুনি টিম বনাব পাৰিব ঠিক আছে আমি ইয়াতে কোনো টিম নবনাও মই ইন্টাৰফেসটো প্ৰায় হৈ গৈছে ওকে এটা আমি এটা বনাও আমি যিখিনি ৰিসেন্ট ডিজাইন বনাইছো আসলতে এইখিনি ইয়াতে ওলাই আছে আৰু ওপৰত আপুনি এটা ভালদৰে চাব পাৰিব ঠিক আছে ফৰ ইউ ডক্স আছে হোৱাইট বোৰ্ড প্ৰেজেন্টেশন সোশ্যাল মিডিয়াৰ কাৰণে ভিডিও প্ৰিন্ট ওয়েবসাইটস এণ্ড সো অন আপুনি যি দৰকাৰ হয় তো ইউজ কৰিব পাৰে ইয়াতে আপুনি সাৰ্চ কৰি দিব পাৰে বা এটা যেটো ক্ৰিয়েট ডিজাইন বুলি অপচন আছে ক্ৰিয়েট ডিজাইনত আপুনি ক্লিক কৰক ক্ৰিয়েট ডিজাইনত ক্লিক কৰালে গুটেখিনি আহি থাকিব দিছে ডক আহিছে হোৱাইট বোৰ্ড ওয়েবসাইটছৰ ইউআইটো আহিব পাৰে লোগো ভিডিওস হওক ডকুমেন্ট A4 পোৰ্ট্ৰেটৰ কাৰণে ডকুমেন্টস বনাব পাৰিব আপুনি ইনষ্টাগ্ৰাম পোষ্ট হওক ইয়াতে ৰিজিউম হওক গুটেখিনি আপুনি যিমান আসলতে গ্ৰাফিক্স ডিজাইনিঙৰ কেটেগৰীত আহে যিখিনি আসলতে ডিজাইনিঙত পৰে গুটেই বস্তুখিনি ইয়াতে পাই যাব ঠিক আছে suppose মই এটা সাৰ্চ কৰিম
YouTube thumbnail ঠিক আছে মই এটা YouTube thumbnail বুলি সার্চ কৰি দিছো YouTube thumbnail দেখিছে বিউটি YouTube thumbnail Christmas YouTube thumbnail food YouTube thumbnail football YouTube thumbnail কিহৰ কাৰণে আপোনাক thumbnail খন লাগে আপুনি এটা ক্লিক কৰি দিয়াৰ লগে লগে আহি যাব ঠিক আছে মই ইয়াতে কৰিছো টিউটোৰিয়েল ভিডিও thumbnail ওকে নতুন এটা টেবত আপুনি এটো খুল খাই যাব এতে যেটো thumbnailৰ আমাৰ যেটো লাগে 1280 into 720 width আৰু হাইটৰ এটা দেখা পাইছে বনে টেমপ্লেট আছে আপুনি এটা বনে টেমপ্লেট খিনি ইউজ কৰিব পাৰে আৰু এই টেমপ্লেট খিনি ইউজ কৰি আপুনি কাস্টমাইজ কৰিব পাৰে নিজৰ ধৰণে ঠিক আছে এখিনি কেনেকৈ কাস্টমাইজ কৰিব আৰু ইয়াতে এলিমেন্ট যেটো আছে এলিমেন্ট হওক বা আপোনাৰ টেক্সট হওক আপলোডছ হওক আৰু ওপৰৰ যেটো টুলবাৰটো আপুনি কেনেকৈ আসলতে কৰিব সেইখিনি গোটেইখিনি আমি নেক্সট ভিডিওখিনিত কৰিম ফাৰ্স্ট আমাৰ এটা আজিৰ ভিডিওটোৰ মোটিভটো হৈছে কি আমি কানভাৰ যেটো ইন্টাৰফেসটো আসলতে কি হয় কেনেকৈ আমি আগবাঢ়িব লাগিব সেই বস্তুটো আমাৰ এই ভিডিওত আজি কভাৰ কৰা হৈছে তো আমি আৰু অলপ এক্সপ্লোৰ কৰিবলৈ ট্ৰাই কৰিম আৰু যদি আমি ইয়াতে কিবা দেখা পাওঁ ওকে ক্ৰিয়েট ডিজাইনত আপুনি যেতিয়া যাব এতিয়া আপুনি কি ক'ব পাৰিব এটা কাস্টম সাইজ বুলি অপচনটা আছে দেখা পাইছে কাস্টম সাইজ ওকে কাস্টম সাইজত ক্লিক কৰাৰ লগে আপুনি নিজৰ মতে কাস্টম সাইজ দিব পাৰিব ঠিক আছে মই এটা যেনিবা দিছো উইথটো দিম মই 1000 হাইটটো দিম মই 500 তো নিজৰ মতে আপুনি দিব পাৰে আপুনি যেটা নিজৰ কাৰণে এখন ইমেজ বনাব কৰবা দিবৰ কাৰণে কৰবা এটা জায়গাত আপুনি মানে এটো পেস্ট কৰিবৰ কাৰণে যেটা ইমেজখন বনাব ইমেজখন আপুনি হেতু সাইজত বনাব লাগিব এটা কাৰণে আপুনি কি কৰিব লাগিব কাস্টম সাইজত গৈ সাইজটো লৈ ক্ৰিয়েট নিউ ডিজাইন বুলি অপচনটো ক্লিক কৰি দিয়া লাগে আপুনি যেটো 1000 আৰু 500 আমি যেটো লৈছো তো আহি যাব ঠিক আছে তো এটো আহি গৈছে ইয়াৰ পৰা আমি ডিজাইনস লৈ ল'ব পাৰো এলিমেন্টস ইউজ কৰিব পাৰো টেক্সট আমি ইয়াৰ পৰা ল'ব পাৰো বিভিন্ন ধৰণৰ টেক্সট আছে এটা টেক্সট বনে আৰু টেক্সট কিবা লৈ দিয়া লগে লগে এটা ফন্ট খিনি আহি যাব আৰু ইয়াতে আমি আসামিজ ফন্ট লিখিব পাৰো কিন্তু আমাৰ যিখিনি ষ্টাইলিশ আমাৰ আসামিজ ফন্ট হয় এখিনি আমি ইউজ কৰিব নোৱাৰো তো হেখিনি কাৰণে আপুনি কি কৰিব তো অল্টাৰনেটিভ আছে সব সলিউশন আছে মাত্ৰ চেনেলটো সাবস্ক্ৰাইব কৰি লওক আৰু এই যি ভিডিও যেটো সিৰিজটো আপোনালোকে কন্টিনিউ কৰি গৈ থাকক একেবাৰে জিৰো লেভেলৰ পৰা আমি ষ্টাৰ্ট কৰিম ইয়াতে আমি এই যিখিনি ইয়াতে ভিডিও আপোনালোকলৈ আগবঢ়াম যিখিনি আমি ইয়াতে কভাৰ কৰিম আসলতে এখিনি ভিডিও আচ্ছা প্ৰ লেভেলৰ মানুহখিনিৰ কাৰণে নহবও পাৰে বা হ'ব পাৰে কিন্তু আমি একদম একেবাৰে বেসিক্সৰ পৰা গৈ থাকিম ঠিক আছে আমি একো নাজানো ধৰি লওক আমি ডিজাইনিঙৰ একো নাজানো আমি একেবাৰে প্ৰথমৰ পৰা গৈ থাকিম কালাৰ প্লেট কেনেকৈ লম কেনেকৈ আমি কালাৰটো লম কেনেকৈ আমি গ্ৰেডিয়েন্ট কৰিম কেনেকৈ সলিড কালাৰ লম কেনেকৈ আমি ব্ৰেন্ড এটা ক্ৰিয়েট কৰিবলৈ ট্ৰাই কৰিম এনেকৈ কৰিম গোটেইখিনি আমি ইয়াতে কভাৰ কৰিম ঠিক আছে তো আজি ভিডিওটো মানে কানভাৰ আমি যেটো ইন্টাৰফেসটো আজি আমি ইয়াতে তো ডিসকাস কৰিলো তো নেক্সট ভিডিওত আমি কেনেকৈ ডিজাইনিঙৰ ভিতৰলৈ কেনেকৈ সোমাই যাম কেনেকৈ কালাৰ প্লেট লম এখিনি গোটেইখিনি কভাৰ কৰিম সো ভিডিওটো চাই ভাল পাইছে যদি চেনেলটো সাবস্ক্ৰাইব কৰি দিব অবিয়াসলি ভাল পাব লাগিব আৰু সাবস্ক্ৰাইব কৰি থব নেক্সট ভিডিওবোৰ তেতিয়া আপুনি পাই থাকিব আৰু এটো আমি সিৰিজটো কন্টিনিউ কৰিম আজি আমাৰ এটো সিৰিজৰ ফাৰ্স্ট ভিডিও হয় আৰু নেক্সট ভিডিও আহি আছে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি থব আৰু ভিডিওটা লাইক কৰি দিব আৰু লগৰ মানুহৰ লগত যদি কোনোবা আপোনাৰ লগৰ ডিজাইনিঙৰ টেষ্ট আছে আপোনালোকে ভিডিওটো শেয়াৰ কৰি দিব পাৰে আমি একেবাৰে জিৰোৰ পৰা হিৰোলৈকে এই সিৰিজটো ষ্টাৰ্ট কৰিম তো এটোৱে আৰু এটা নেক্সট একেবাৰে লাষ্টত কথা কওঁ মই এই ভিডিওটো আৰু মোক আসলতে আগৰ যিখিনি ভিডিও বনাইছো ভিডিওখিনি এটা খুদে আসলতে মই কিহত এই স্ক্ৰীন ৰেকৰ্ডিং কৰিছো এটো আসলতে এটা টেব হয় মই টেবত স্ক্ৰীন ৰেকৰ্ডিং কৰো সো এটো Realme পেড হয় তো ইয়াৰ যেটো বাই যেটো লিংক হয় মই ডাইৰেক্ট লিংকটো ভিডিও ডেসক্ৰিপচনত দি থৈ দিম আপোনালোকে তাৰ পৰা এটো বাই কৰিব পাৰিব চাব পাৰিব এটো ভাল হয় বহুত ভাল হয় মই লাষ্ট 3 মান্থছৰ পৰা এটো ইউজ কৰি আছো মোৰ যিখিনি ভিডিও আছে আগৰ যিখিনি ভিডিও আছে ভিডিওখিনি মই এটোতে এডিট কৰো কাইনমাষ্টাৰত আৰু মোৰ যিখিনি স্ক্ৰীন ৰেকৰ্ডিং হয় মই এখিনিতে ইয়াতে কৰো আৰু যদি কেতিয়াবা দৰকাৰ হয় পিচিত কৰো বেছিভাগ ইয়াতে মোৰ বহুতখিনি কাম হৈছে সো আপোনালোকে এটো চাব পাৰে এটো আসলতে ইয়াৰ লগৰ নহয় কিন্তু আসলতে মোক সুধি থাকে কাৰণে মই ক'ব পৰা নাই এটো আজি ভিডিও বনাইছো বহুত দিনৰ পিছত আৰু এই সিৰিজটো আমি কন্টিনিউ কৰিম আৰু এটো কাৰণে মই কৈ দিছো আসলতে কিহত বনাও এটো বোনাস টিপছ টাইপ হয় ঠিক আছে তো আজিলৈ মানে বাই বাই